ডিসেম্বর মাহৰ শেষৰ ফালে আৰু 10,000 নতুন পোষ্টৰ আমি বিজ্ঞাপন উলিওৱাৰ বাবেও যাবতীয় কামকাজ আমি আগবঢ়াই লৈ গৈছোঁ। আজি আমি নিৰ্ধাৰিত সময়ত প্ৰতিশ্ৰুতি দিয়া মতে তৃতীয় বৰ্গৰ চাকৰি পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছোঁ। লগে লগে আমি কাট অফ মাৰ্কসমূহো আমি ঘোষণা কৰিছোঁ। ইয়াৰ পৰৱৰ্তী পৰ্যায়ে ডিচেম্বৰৰ শেষৰ ফালে বা জানুৱাৰী মাহৰ পৰা অৰেল চতুৰ্থ বৰ্গৰ কাৰণে, তৃতীয় বৰ্গৰ বাবে স্কিল, এই দুয়োটাৰ ওপৰত নেক্সট লেভেল অফ ইণ্টাৰভিউ আৰম্ভ হ'ব আৰু মই ভাবোঁ যে এই বিত্তীয় বৰ্ষতে আমি নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব পাৰিম। তেওঁলোকক ইয়াতে চাওক, দিব্যাংগসকলৰ গোটেই ব্যৱস্থাটোক আজিকালি মেইন ষ্ট্ৰিমিং কৰা হৈছে। যিকোনো চাকৰি, ইউনিভাৰ্চিটি, কলেজ, সকলো পঢ়া বা চাকৰি সকলোতে তেওঁলোকৰ 4% ৰিজাৰ্ভেশ্যন থাকে। ডিচেম্বৰ মাহৰ শেষৰ ফালে আৰু 10,000 নতুন পোষ্টৰ আমি বিজ্ঞাপন উলিওৱাৰ বাবেও যাৱতীয় কামকাজ আমি আগবঢ়াই লৈ গৈছোঁ। আজি আমি নিৰ্ধাৰিত সময়ত প্ৰতিশ্ৰুতি দিয়া মতে তৃতীয় বৰ্গৰ চাকৰি পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছোঁ। ডিচেম্বৰ মাহৰ শেষৰ ফালে আৰু 10,000 নতুন পোষ্টৰ আমি বিজ্ঞাপন উলিওৱাৰ বাবেও যাৱতীয় কামকাজ আমি আগবঢ়াই লৈ গৈছোঁ। আজি আমি নিৰ্ধাৰিত সময়ত প্ৰতিশ্ৰুতি দিয়া মতে তৃতীয় বৰ্গৰ চাকৰি পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছোঁ। লগে লগে আমি কাট অফ মাৰ্কসমূহো আমি ঘোষণা কৰিছোঁ। ইয়াৰ পৰৱৰ্তী পৰ্যায়ে ডিচেম্বৰৰ শেষৰ ফালে বা জানুৱাৰী মাহৰ পৰা অৰেল চতুৰ্থ বৰ্গৰ কাৰণে, তৃতীয় বৰ্গৰ বাবে স্কিল, এই দুয়োটাৰ ওপৰত নেক্সট লেভেল অফ ইণ্টাৰভিউ আৰম্ভ হ'ব আৰু মই ভাবোঁ যে এই বিত্তীয় বৰ্ষতে আমি নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব পাৰিম। তেওঁলোকক ইয়াতে চাওক, দিব্যাংগসকলৰ গোটেই ব্যৱস্থাটোক আজিকালি মেইন ষ্ট্ৰিমিং কৰা হৈছে। যিকোনো চাকৰি, ইউনিভাৰ্চিটি, কলেজ, সকলো পঢ়া বা চাকৰি সকলোতে তেওঁলোকৰ 4% ৰিজাৰ্ভেশ্যন থাকে। ডিচেম্বৰ মাহৰ শেষৰ ফালে আৰু 10,000 নতুন পোষ্টৰ আমি বিজ্ঞাপন উলিওৱাৰ বাবেও যাৱতীয় কামকাজ আমি আগবঢ়াই লৈ গৈছোঁ। আজি আমি নিৰ্ধাৰিত সময়ত প্ৰতিশ্ৰুতি দিয়া মতে তৃতীয় বৰ্গৰ চাকৰি পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছোঁ।